নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে আপোনালোকৰ ৰূপাংকৰ টেকনিকেল ইউটিউব চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে ফ্ৰী লকডাউন চাৰ্টিফিকেট। মোবাইলতে 2 মিনিটৰ ভিতৰত আপোনালোকে কেনেকৈ লকডাউন চাৰ্টিফিকেটখন ডাউনলোড কৰি ল'ব পাৰিব সেই বিষয়ে এই ভিডিঅ'টোত সম্পূৰ্ণকৈ জানো আহক। আৰু আপুনি যদি এতিয়ালৈকে লকডাউন চাৰ্টিফিকেটখন ডাউনলোড কৰি লোৱা নাই তেনেহ'লে কেনেকৈ লকডাউন চাৰ্টিফিকেটখন আপোনালোকে মোবাইলতে 2 মিনিটৰ ভিতৰত ডাউনলোড কৰি ল'ব পাৰিব সেই বিষয়ে জানিবলৈ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈ চাওক। প্ৰথমতে ফ্ৰেণ্ডছ, আপোনালোকে মোবাইল বা পিচি থকা যিকোনো ব্ৰাউজাৰতে অপেন কৰি ল'ব। তাৰপিছত আপোনালোকে চাৰ্চ বাৰত ক্লিক কৰিব pledge.my.gov.in pledge.my.gov.in এনেদৰে ক্লিক কৰি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত ইয়াৰে 3 নম্বৰ অপশ্যনত থকা ষ্টে এট হোম ছেভ লিভছ ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ষ্টে এট হোম ছেভ লিভছত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এটি ৱেবছাইট অপেন হৈ যাব। এই ৱেবছাইটৰ ডাইৰেক্ট লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া হৈছে, তাত গৈ আপোনালোকে এই ৱেবছাইটলৈ আহিব পাৰিব। গতিকে ফ্ৰেণ্ডছ, ইয়াতে আপোনালোকে প্লেচ টু ষ্টে হোমৰ টেক প্লেটছত ক্লিক কৰি দিব। ইয়াতে আপোনালোকে আপোনালোকৰ বেছিক ডিটেইলছখিনি বহুৱাব লাগিব। ইয়াতে আপোনালোকে আপোনালোকৰ টাইটেলটো চিলেক্ট কৰি ল'ব লাগিব। ইয়াতে শ্ৰীমতী, কুমাৰী, ডক্টৰ, মাষ্টৰ, মিছ, আদাৰ্ছ সকলোখিনি আছে। আপোনালোকে ইয়াতে শ্ৰীটো চিলেক্ট কৰি লওক। তাৰপিছত আপোনালোকৰ নামটো ইয়াতে বহুৱাই দিব। ফ্ৰেণ্ডছ, আপুনি যাৰ নামত চাৰ্টিফিকেটখন পাব বিচাৰে সেই ব্যক্তিজনৰ নামটো ইয়াতে এণ্টাৰ কৰি দিব। নাম এণ্টাৰ কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে লিংগটো চিলেক্ট কৰিব। আপোনালোকৰ যদি মেইল হয় মেইল, ফিমেল হয় যদি ফিমেল, আদাৰ্ছ যদি আদাৰ্ছ চিলেক্ট কৰি দিব। ইয়াতে ডেট অফ বাৰ্থটো বহুৱাব লাগিব। ডেট অফ বাৰ্থটো আপোনালোকে প্ৰথমতে চনটো বহুৱাব লাগিব। ইয়াতে চনটো আপোনালোকে চিলেক্ট কৰি ল'ব। চনটো চিলেক্ট কৰি লৈ ইয়াতে আপোনালোকে মাহটো চিলেক্ট কৰিব। মাহটো চিলেক্ট কৰাৰ পিছত ডেটটো চিলেক্ট কৰি আপোনালোকৰ সন্মুখত এনেদৰে ডেট অফ বাৰ্থটো শ্ব' কৰিছে 1/2/1992। ইয়াৰ পিছত আপোনালোকে ইয়াতে আপোনালোকৰ যিটো এৰিয়াৰ বাসিন্দা হয় সেই এৰিয়াটোৰ পিনক'ডটো বহুৱাই দিব। ইয়াতে আপোনালোকে আপোনালোকৰ ষ্টেটটো বহুৱাই দিব। ইয়াত ভাৰতবৰ্ষৰ সকলোবিলাক ষ্টেটৰ নাম শ্ব' কৰিছে। তাৰপিছত আপোনালোকৰ জিলাটো ইয়াতে অট'মেটিক শ্ব' কৰিব। ইয়াৰ পিছত আপোনালোকে আপোনালোকৰ ইমেইল আইডি ইয়াতে বহুৱাই দিব লাগিব। ইমেইল আইডি বহুৱাই দিয়াৰ পিছত আপোনালোকে মোবাইল নাম্বাৰটো বহুৱাই দিব লাগিব। মোবাইল নম্বৰ বহুৱাৰ পিছত ইয়াতে ডিটেইলছ গিভিন এবভ কেন বি ইয়াতে আপোনালোকে ক্লিক কৰি সঁচাকৈ চয়ন কেলে আগে বাৰে ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনালোকে ভাষাটো চিলেক্ট কৰি ল'ব। আপোনালোকে যিটো ভাষাত চাৰ্টিফিকেটখন পাব বিচাৰে সেই ভাষাটো চিলেক্ট কৰি ৰিড প্লেচত ক্লিক কৰি দিব। ইয়াতে আপোনালোকৰ বাবে কিছুমান শপত বাক্য দেখুৱাইছে আৰু এই শপত বাক্যখিনি আপোনালোকে চাই মেনেজ শপতলিত ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনালোকে যিটো মোবাইল নম্বৰ বেছিক ডিটেইলছ ফেৰিত ঘূৰাবলৈ ব্যৱহাৰ কৰিছিল সেই মোবাইল নম্বৰত আপোনালোকৰ এটি OTP যাব। সেই OTPটো ইয়াতে আপোনালোকে বহুৱাই দিব লাগিব। সেই OTPটো 6টা অংক যাব আৰু সেই OTPটো ইয়াত বহুৱাই দিয়াৰ পিছত ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত আপোনালোকৰ চাৰ্টিফিকেটখন সম্পূৰ্ণভাৱে তৈয়াৰ হৈ গৈছে। আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকন'লজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা এই চাৰ্টিফিকেটখন আপোনালোকৰ সন্মুখত শ্ব' কৰিছে। ইয়াৰ পিছত ফ্ৰেণ্ডছ, আপোনালোকে প্ৰমাণপত্ৰ
চাৰ্টিফিকেটখন কেনেদৰে ডাউনলোড কৰিব পাৰিব ইয়াতে চাওক আপোনালোকে 3 নম্বৰ অপশ্যনত থকা প্ৰিণ্ট ডাউনলোড চাৰ্টিফিকেটক ক্লিক কৰি চাৰ্টিফিকেটখন আপোনালোকৰ মোবাইল বা পিচি ডাউনলোড কৰি ল'ব পাৰিব। ইয়াৰ পিছত মই ডাউনলোড কৰি ল'লোঁ চাৰ্টিফিকেটখন। ইয়াতে ডাউনলোড কৰা চাৰ্টিফিকেটখন মই দেখুৱাই দিছোঁ। চাওক ফ্ৰেণ্ডছ, আপোনালোকৰ সন্মুখত এনেদৰে আপোনালোকৰ চাৰ্টিফিকেটখন ডাউনলোড হোৱাৰ পিছত শ্ব' কৰিব। সো ফ্ৰেণ্ডছ, ভিডিওটো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি